আসামিজ মিক্সার চ্যানেল আপনাদের সাবস্ক্রাইব করক সাই থাকক ভুখন পাঠক চন্দ্রজিত বনমাসুটাক আর মই আদারকে ডাঙা বুঝি Well, Piyapiyo sa hila ga fast de fast so. So kena go pala film kan? Good hal lagi sih. Aru mana lo belak tapi cinema kan lagi sih. Mungkin pura cinema agak pura sah hisu. Lo kalau belak kan orang sah. So ikonu hal lagi sih. Oh, Umino kena go lagi le? Umino pura belak sih. Gue kira acting hal sih bagus. Jovinda mana tapi belak ada look sih tadi sih. Tapi mana an unno anu kasih nama dia nasi le dengan So he looks tuh mana belak. Music. Music hal sih hal. Hal sih no. Jaya mana tuh hal apa nih sungguh? Hal bawa. Aru unut kuisu jatte mana Sawak manu he, aji de first day first show goal, aji next ahi ase, so ahi pula sawak jate, bhal bhal bhal. So thank you so much. Apuni ehi matro PR pula sahi ulai se, so sobi khon apuna kene ko lagi se. Apuni jiman akha kori sila hei sawak tai sila sobi khon? Moi, amar Bisnu Jyoti Bejbarua bhakhat kobole gole, opurbo, sundor, ekhon sundor kotha sobi. Kotha sobi, hoi hoi. সবই খন বহুত ভাল লাগিলে মুনিন বৰুৱাৰ জুবিন গাৰ যোনটো জুৰি হয় এটা সকলোৱে জানে অসমৰ দৰ্শকে জানে যে কিমান হিট জুৰি আমাৰ বাৰু নায়ক খিয়াদিয়া নিয়া কন্যা নানগৰে বহুত কেইখন চিনেমা তেওঁলোকে কৈছে আৰু এখন জুবিনদাৰ তেওঁৰ লগত অভিনয় কৰা আছে হয়তো ছেকেণ্ডখন চিনেমা দিনবন্ধুৰ পাছত এখন গতিকে বহুত ভাল লাগিল আৰু যেনেকৈ ভাবিছিলোঁ মই ভাবি অহা নাছিলোঁ মানে এনেকুৱা এটা মেছেজ পাম বুলি একচুৱেলি এখন কমেডি টাইপৰ ছবি যেন লাগিছিলে যোনটো আমি ট্ৰেইলাৰ চাইছোঁ তাৰপিছত যেতিয়া মানে ইয়াত এটা ভাল মেছেজ আছে সকলোৱে চালে গম পাব মানে অসমীয়াক লৈ অসমক লৈ আচলতে অকল অসমীয়া এই কৈ নিদিওঁ দিয়ক আপোনালোকে চালে মানে গম পাব খুব সুন্দৰ এটা মেছেজ আছে আৰু আশা কৰোঁ অসমৰ দৰ্শকে সকলোৱে ভাল পাব আৰু সকলোৱে চাবলৈ আহক আৰু অভিনয় কেনেকুৱা জুবিনদা বাকী তোমাৰ অভিনয় হাইষ্ট কাৰ বেছি ভাল লাগিছে হাইষ্ট বুলি ক'বলৈ গ'লে সকলোৰে অভিনয় বহুত বেছি ভাল লাগিছে কিন্তু বিকিদাৰ মোৰ অভিনয় খুব ভাল লাগিল গুঞ্জন জুবিনদাৰটো ক'বই নালাগে সকলোৰে ভাল লাগিছে আৰু নতুন অভিনেতা অভিনেত্ৰী তেওঁলোকৰ কেনেকুৱা যায় ভাল লাগিছে হয় হয় আৰু বাকী সংগীত সংগীতটো ক'বই নালাগে বহুত ভাল যে কিন্তু এটা কথা ক'ব বিচাৰোঁ যে গানকেইটা ৰিলিজ কৰাৰ বহুত লেট কৰিছে নহ'লে মানে এইকেইটা গান মানে সকলোৰে মুখে মুখে হ'ব এইটো ন' ডাউট যে সকলোৰে মুখে মুখে হ'ব কাৰণ গানকেইটা অলৰেডি এতিয়া মানে মানুহৰ মুখে মুখে আহিছে অ' পিয়া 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 সকলোৰে মুখে মুখে আহিছে কিন্তু অলপ দিন আগতে দিলে নে এতিয়া মানে গ্যাৰেণ্টি আছিলে এইটো মানে ভাল ছবিখন চাবলৈ আউট অফ ফ'ৰ ষ্টাৰ আপুনি কিমান দিব বিচাৰে আউট অফ ফ'ৰ ষ্টাৰ সৰি আউট অফ ফাইভ বেছিকৈ দিব পাৰিনে যদি বেছিকৈ দিব পাৰি তেনেহ'লে মই বেছিকৈ দিম আৰু ভাল লাগিছে হয় থেংক ইউ চ' মাছ থেংক ইউ ৱেল পলাছ তোমাক মিছন চেনাৰ টাইমতো দেখিছিলোঁ তুমি ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' আহিছা চাব চ' আজিও তুমি আহিছা চ' আজি প্ৰিয়া প্ৰিয় ছবিখন চাই তুমি কেনেকুৱা পাইছা তাৰ বিষয়ে অলপমান জনাবা সম্পূৰ্ণ নতুন এটা গেটআপ লৈ পেলাই জুবিন দাক আকৌ আজি একেলগে ডাবল নিচিনা দেখা পালোঁ আৰু কেৰেক্টাৰটো মানে কি দুটা ৰোল নিচিনা দেখাই দিছে খুব ভাল লাগিলে আৰু চিনেমাখন কমেডি যদিও মানে তাতে বহুতখিনি আমি শিকিবলগীয়া আছে অসমীয়া জাতিৰ অসমীয়া মাটিৰ গুণ থকা এটা মানে এখন চিনেমা বুলি আমি ক'ব লাগিব আৰু লগত কমেডিটো দি পেলাই মানে এটা ভাল মেছেজ আমাৰ অসমীয়া জনসাধাৰণক দিছে যে আমি নিজৰ জাতিকো সুন্দৰ ৰাখিব লাগিব আৰু আমি বিভিন্ন বাহিৰৰ সংস্কৃতিকো আমি আঁকোৱালি লৈ জীয়াই থাকিব লাগিব গতিকে আমি সকলো এখন বিশাল পৃথিৱীত জীয়াবৰ কাৰণে আমাক যিটো মানে চিনেমাখনে এটা মেছেজ দিছে তো খুব ভাল লাগিলে আৰু ফিল্মখনে তোমাক এণ্টাৰটেইনমেণ্ট পাইছেনে ফিল্মখন পুৰা মনোৰঞ্জন চিনেমাখন কমেডি আছে আছে কমেডিটো খুব ভাল লাগিছে আৰু এখন মানে বলিউডৰ আমাৰ হাউচফুলৰ লগত অকণমান কম্পেয়াৰ যেতিয়ালৈকে লাষ্টৰ যিখিনি মেছেজটো নাহে তাৰ আগলৈকে হাউচফুলৰ লগত অলপ কম্পেয়াৰ কৰিব বিচাৰা কম্পেয়াৰ মানে তো হাউচফুলত যেনেকৈ হাউচফুল হৈ যায় ইয়াত গাঁওখন ফুল হৈ যায় ইয়াত মানে ৰজা পথাৰ নেকি মেবি ৰজা পথাৰ ফুল হৈ যায় চব আহি পেলাই মানে ৰজা পথাৰ খুব ভাল লাগিলে এটা মানে খুব মোষ্ট এণ্টাৰটেইনমেণ্ট চিনেমা আৰু এটা ভাল মেছেজ আছে সকলো দৰ্শকক মই জনাইছোঁ যে চিনেমাখন চাওক খুব ভাল ভাল লাগিছে অসমীয়া চিনেমা হিচাপে আৰু জুবিন দাৰ এক্টিংটো যে এটা যদিও খুব সোনকালে মিছন চেনাৰ পিছতে ৰিলিজ হ'ল মানে তেখেতৰ মানে যিটো কেৰেক্টাৰ সম্পূৰ্ণ বেলেগ মানে এটা দৰ্শকে এটা সম্পূৰ্ণ বেলেগ ৰূপত দেখাব গতিকে দৰ্শকক মোৰ অনুৰোধ চিনেমাখন চাওক ছবিখন বক্স অফিচত কি হিট চুপাৰ হিট ব্লকবাষ্টাৰ কি হ'ব ব্লকবাষ্টাৰ অ'কে থেংক ইউ ছ' মাছ আৰু আউট অফ ফাইভ কেইটা ষ্টাৰ দিব বিচাৰিম ফ'ৰ পইণ্ট ফাইভ দৰ্শকক তুমি চাব আহিব আমন্ত্ৰণ জনাবা
দর্শকক অফ কোর্স মই আমন্ত্রণ জনায় আছো আগতেও কৈছো অসমীয়া সিনেমা আমি অসমীয়া জাতিক ভাল পাব লাগিব আর আমি বাহিৰৰ কালচাৰ কা কোৱালি লব লাগিব গতিকে আমি অসমীয়া জাতিক জিয়াই ৰাখিবৰ কাৰণে সকলো দর্শক আহক সিনেমা সকলো সিনেমাখন আকোৱালি লওক আর সকলকে অসমীয়া সংস্কৃতিৰ ওপৰত কিবা এটা কৰিবলৈ উৎসাহ প্ৰদান কৰক থ্যাংক ইউ সো মাচ থ্যাংক ইউ সো মাচ মুন তুমি জাস্ট ফাস্ট ডে ফাস্ট শো প্ৰিয়া ড্ৰ চাই ওলাইছা সব ছবিখন তোমাৰ কেনেকুৱা লাগিছে তুমি যিমান আশা কৰিছিলা আশা কৰা মতে পাইছা না তাতকৈ বেছি পাইছা বহুত পাইছা বহুত পাইছা বহুত পাইছা আসলে মই ৰৈয়ে আছিলোঁ চাবৰ কাৰণে নিবৰা সিনেমা এখন আহক চাম বহুত দীঘলীয়া অপেক্ষা আৰু কালিৰ পৰা মই অনলাইন বুকিং কৰিব চাই আছোঁ টিকট পোৱা নাই আজি আহিলোঁ আজি ৰাতিপুৱা 9:30 পাইছোঁ চিনেমা আহি ফাৰ্ষ্ট টিকট ময়ে লৈছোঁ মই দেখিছোঁ তোমাক মই দস্তাৰ আহিছোঁ বহুত ভাল লাগিছে চিনেমাখন মই তাৰমানে এতিয়া কথা ক'ব মই নোৱাৰিম মই তাৰমানে চিনেমাখনৰ ইম'চনত সোমাই আছোঁ এতিয়া চিনেমা হলৰ ভিতৰতে আছোঁ মই এতিয়াও চকুৰ আগত আছেই বহুত ভাল হৈছে চিনেমাখন আৰম্ভণি অভিনয় বহুত ধুনীয়া আৰম্ভণিৰ পৰা শেষলৈকে বহুত ধুনীয়া যিজন জুবিন দা অভিনেতা জুবিন দাজনক বহুত দিনৰ পিছত লগ পালোঁ ইয়াৰ আগতে 7 নম্বৰ সন্ধানত পাইছিলোঁ মোৰ ফেভৰেট এক্টৰ জুবিন দাক আজি আকৌ পাইছোঁ জুবিন দাক ঘূৰাই পাইছোঁ বহুত ভাল এক্টিং নেচাৰেল এক্টিং সকলোৰে অভিনয় ভাল চিনেমাখনৰ কাহিনী চিত্ৰনাট্য সংলাপ বহুত ভাল বহুত ধুনীয়া হৈছে লোকেশ্যন আপোনাৰ চিন অসমীয়া চিনেমা বহুত ডেভেলপ কৰিছে প্ৰতিখন চিনেমা ভাল ভাল আহি আছে এইখনো বহুত ভাল হৈছে টেকন'লজি বহুত ভাল বহুত উন্নত হৈছে অসমীয়া চিনেমা আৰু ষ্টাৰ্টিংটো নৰ্মেল গৈ আছে কমেডি ৰোমান্স আছে ড্ৰামা আছে পিছত চিনেমাখনৰ একদম শেষৰ সময়ত এণ্ডিংটো বহুত ধুনীয়া বহুত ধুনীয়া এটা মেছেজ বহুত ধুনীয়া এটা মেছেজ আছে আৰু সেই মেছেজটো মই নকওঁ এতিয়া অসমীয়া মানুহ যদি আহে চিনেমাখন চাবৰ কাৰণে তেওঁলোকে নিজে ল'ব পাৰিব মেছেজটো বহুত ধুনীয়া এটা মেছেজ আছে সেইটো ল'ব পৰাকেইজনে ল'ব পাৰিব আৰু মই বিচাৰোঁ সেইটো লওক চিনেমাখনত যে মেছেজ থাকিব তেনেকুৱা কথা নহয় ফুল এণ্টাৰটেইনমেণ্ট চিনেমাও হয় তাৰপিছতো এণ্টাৰটেইনমেণ্ট থকাৰ পিছত ভবা নাছিলোঁ এটা মেছেজ এটা পাম বুলি ছাৰপ্ৰাইজ হিচাপে এটা মেছেজ পাইছোঁ যিটো একদম হাৰ্ট টাচ কৰি গৈছে বহুত ভাল লাগিছে সবৰে অভিনয় ভাল মিউজিক ভাল বহুত ধুনীয়া সবৰে ভাল সৌৰভ দা আছে আৰু কাৰোবাৰ কাৰোবাৰ নাম ল'বলৈ পাহৰিম চাগে সেইকাৰণে মই নকওঁ চিনেমাখনৰ কথা ইমান বহুত ভাল হৈছে আহিব পাৰে চিনেমাখন চাবৰ কাৰণে আচলতে প্ৰমোশ্যনটো বহুত কম সেইটো কাৰণে আজি যিমান আপোনাক সোধোঁ মিছন চেনাত যেনেকুৱা অডিয়েঞ্চ হৈছিলে ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' প্ৰিয়াৰ পিছত ইমান মানুহ হোৱা নাই তাৰ কাৰণ কি বুলি ভাবে তাৰ কাৰণ ডাইৰেক্টৰৰ দুখ নাই সেইটো ডাইৰেক্টৰ টীমৰ লগত দুখ নাই প্ৰডিউচাৰ হয়তো হয়তো ক'ৰবাত প্ৰচাৰত কম প্ৰচাৰত হয়তো পাব্লিচিটিৰ কাৰণে তেওঁলোকে ইমান ফাইনেন্স কৰা নাছিলে চাগে বাজেট ইমান নাছিলে চাগে কিন্তু বহুতে ফেচবুকত দিছে বা আমিও হ'লেও অলপ শ্বেয়াৰ কৰোঁ ফেচবুকত আহিব লাগে মানুহ ওলাই আৰু অসমীয়া চিনেমা আমিতো ৰৈ থাকোঁ কোনখন আহিব কেতিয়া চিনেমা আহিব আমি চাব ৰৈ থাকোঁ তেনেকৈ যদি মানুহবোৰে যদি চায় তেতিয়া গম পাব যে এখন চিনেমা লাগি আছে হলত আহিব লাগে আচলতে প্ৰমোশ্যনটো কম হোৱাৰ কাৰণে আজি মানুহ কম নিয়া কৈছোঁ আউট অফ ফাইভ কেইটা ষ্টাৰ দিব বেছি মই 10 দিম আচলতে 10 অ'কে থেংক ইউ ছ' মাছ ৱেল আপুনি জাষ্ট প্ৰিয়াটো চাই ওলালে আপোনাৰ প্ৰথমে নামটো জনাব মোৰ নাম পাৰ্থপ্ৰতিম ফুকন পাৰ্থপ্ৰতিম ছবিখন কেনেকুৱা পালে আপুনি ছবিখন খুবেই ভাল হয় হয় এখন ব্যক্তিকমী ধৰ্মী চিনেমা হয় ছবি হয় সেই পৰিয়ালৰ উপভোগ্য সকলো সমলেই আছে আপুনি সমাজৰ প্ৰতি এটা মেছেজো আছে তো আপোনাৰ সিনেমা চিনেমাখন চাওক আপুনি ভাল পাব আৰু মই সকলোৱে পৰিয়ালৰ সকলোকে একেলগে আহি চিনেমাখন মিছন চেনা আপুনি চাইছিল না মিছন চাইছিলোঁ মিছন চেনা বেছি ভাল পাইছে নে প্ৰিয়াৰ প্ৰিয় বেছি ভাল পাইছে ভাল ভাল লাগিছে এইখন বেছি ভাল লাগিছে এইখন বেছি ভাল লাগিছে এটা আপুনি সেফ সাইড লৈছে তাৰমানে আউট অফ ফাইভ ষ্টাৰ আউট অফ ফাইভ ষ্টাৰ আপুনি কিমান ষ্টাৰ দিব বিচাৰিব ফ'ৰ ষ্টাৰ হিট চুপাৰ ব্লকবাষ্টাৰ কি ব্লকবাষ্টাৰ অ'কে থেংক ইউ ছ' মাছ ৱেল প্ৰথমে তোমাৰ নামটো ক'বা জনাবা জ্যোতিস্মিতা বৈশ্য হয় তুমি প্ৰিয়া ড্ৰ চাব আহিছে ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' হয় হয় আচলতে ছবিখন কেনেকুৱা পালা খুব ভাল হৈছে মানে এটা ব্যতিক্ৰমী চিন্তাধাৰা যিটো খুব ভাল হৈছে খুব ভাল লাগিছে আৰু ইয়াত মানে বিভিন্ন ধৰণৰ বস্তু মানে সংযোগ কৰা হৈছে আৰু দাদাৰ ইমানটা ৰূপ মানে আমি এখন চিনেমাতে মানে
iman tar rup dekhi bole paisu so ami mane kobo gale khub khuki iman dangor ejon actor paisu aru moi hokoluke onurodh kori miyat mane ahok hokolue ahok aru mane prp khon chao iar mane jitu kahini hetu khub bhal asile mane jitu amar dhoilok comedy type comedy type comedy tu khub comedy asile bahut hailu ami aru juntu kahini asile hetu mane dhoilok eta bahut hoise enekwa অসমীয়া ভাষা ইংৰাজী ভাষা এই কথাটো যোনটো ইয়াতে আমাক শিকাইছে খুব ভাল লাগিছে দুইটা বস্তুকে আমি আকোৱালি লব লাগিব অসমীয়াকেই থাকিলেও নহব ইংৰাজীখিনিও লাগিব আমাক এতিয়া বৰ্তমান তো হেতু কাৰণে মই সকলোকে কও আপোনালোক আহক আৰু মুভিখন চাও আশা কৰো সকলোৱে ভাল পাব মুভিখন চাই গৈ জুবিনদাৰ লগত বাকী অভিনেতা অভিনেত্ৰী সকলো অভিনয় কেনেকুৱা লাগিছে আপোনাক খুব ভাল লাগিছে যেহেতু জুনজুনি মেইন মানে এক্ট্ৰেছ আছে তেও নতুন হয় তো খুব ভাল এক্টিং আৰু বাকীখিনি তো আমাৰ পুৰণাই গোটেইখিনি ভাল লাগিছে আৰু মিউজিক ছবিখনৰ সংগীত সংগীতটো দাদাইটো সেইবিলাক ক্ষেত্ৰত মানে কবই নালাগে অসমৰ ভিতৰতে পুৰা প্ৰথম পজিচনত তো এইখিনি ক্ষেত্ৰত মিউজিকটো বেষ্ট আৰু একদম পাঁচৰ ভিতৰত কিমান কেইটা ষ্টাৰ দিব হৈছে মই 5 4 ভিতৰত 5 একদম পাঁচৰ ভিতৰত 5 একদম থেংক ইউ সো মাচ